খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ। ধুবুৰী সমষ্টিৰ দখলৰ আশা এৰিলে বিজেপি মিত্ৰজোঁটে। ধুবুৰীত সম্ভৱ নহয় বিজেপি মিত্ৰজোঁটৰ জয়। ধুবুৰীত এক প্ৰকাৰ পৰাজয় স্বীকাৰ কৰি মন্ত্ৰী ৰঞ্জিত দাসে মন্তব্য কৰিছে, ধুবুৰীত কংগ্ৰেছ পাৰ্টী জয় হ'ব বুলি মন্তব্য কৰিছে ৰঞ্জিত দাসে। পুৱা ন বজালৈ অকপৰ পক্ষত পৰা নাছিল এটাও ভোট। ভোটদানৰ হাৰ দেখিয়ে ধুবুৰীত জয় অসম্ভৱ বুলি নিশ্চিত কৰিছে মিত্ৰজোঁটে। নগাঁও সমষ্টিত 50-50 বুলি মন্তব্য কৰিছে ৰঞ্জিত দাসে আৰু কৰিমগঞ্জত 60-40 হ'ব বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে। যোৰহাট ডিব্ৰুগড়ত বিজেপি জয়ী হ'ব বুলি দাবী কৰিছে ৰঞ্জিত দাসে। ধুবুৰীত এক প্ৰকাৰ পৰাজয় স্বীকাৰ কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে। ধুবুৰীত কংগ্ৰেছ পাৰ্টী জয় হ'ব বুলি মন্তব্য কৰিছে ৰঞ্জিত দাসে। নগাঁৱত 50-50 হ'ব, কৰিমগঞ্জত 60-40 হ'ব বুলি মন্তব্য কৰিছে ৰঞ্জিত দাসে আৰু ধুবুৰী সমষ্টি দখলৰ আশা এৰিছে বুলি মন্তব্য কৰিছে কাৰণ ধুবুৰীত সম্ভৱ নহয় বিজেপি মিত্ৰজোঁটৰ জয়। এনেদৰে মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে ধুবুৰীত এক প্ৰকাৰ পৰাজয়ৰ কথা স্বীকাৰ কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে। ধুবুৰীত কংগ্ৰেছ পাৰ্টী জয় হ'ব বুলি মন্তব্য কৰিছে পুৱা কাৰণ ন বজালৈ অগপৰ পক্ষত এটাও ভোট পৰা নাছিলে এনেদৰে মন্তব্য কৰিছে আৰু ভোটদানৰ হাৰ দেখিয়ে ধুবুৰীত জয় অসম্ভৱ বুলি নিশ্চিত হৈ পৰিছে মিত্ৰজোঁট। আৰু তেনেদৰে নগাঁও সমষ্টিটো 50-50 হ'ব বুলি ৰঞ্জিত দাসে মন্তব্য কৰিছে। ঠিক তেনেদৰে কৰিমগঞ্জত 60-40 হ'ব বুলি মন্ত্ৰীগৰাকীয়ে কৰিছে মন্তব্য। যোৰহাট ডিব্ৰুগড়ত বিজেপি জয়ী হ'ব বুলি দাবী কৰিছে ৰঞ্জিত দাসে। মই ধুবুৰীত আছিলোঁ, ক্লাষ্টাৰ ইনচাৰ্জ আছিলোঁ, লগতে মোৰ যিটো বজালী সমষ্টি সেইটোৰ লগতে মোৰ পূৰ্বৰ যিটো সমষ্টি ভৱানীপুৰ সমষ্টিত মই আছিলোঁ। আৰু মই সাধাৰণতে যি ৰিজাল্ট কওঁ মই সঁচা কথা কওঁ, মই নিৰ্বাচনৰ দিনাখনো কৈছিলোঁ যে ধুবুৰী হাৰিব বুলি কৈছিলোঁ। কাৰণ কিয়, ধুবুৰীত যেতিয়া দেখিলোঁ যে 9 বজালৈ আমাৰ 1% দূৰৰ কথা মানে 10টা ভোটো পোল হোৱা নাছিল, যাৰ কাৰণে মই 9:30 মই কৈছিলোঁ যে ধুবুৰীটো নিশ্চিত ওপৰত হাৰিম বুলি কৈছিলোঁ। কাৰণ কিয়, যিসকল আমাৰ তাতে প্ৰাৰ্থী আছিলে, যিসকল আমাৰ তাতে ইনচাৰ্জ আছিলে, বা আনকি গোলকগঞ্জৰ মই হেৰিয়া সুধিছিলোঁ, অশ্বিনী ৰাজসুৰকা সুধিছিলোঁ, তেওঁ আগতে বিধায়ক আছিলে, তেওঁ কৈছে যে 9 বজালৈ এটাও ভোট পোৱা নাই বুলি কৈছিলে। গতিকে যাৰ কাৰণে আনকি জলেশ্বৰত মই সুধিছিলোঁ, গতিকে তেতিয়াই মই 9:30 কৈ দিছিলোঁ যে আমি ধুবুৰী হাৰিম বুলি কৈছিলোঁ। আৰু মই সঁচা কথা কওঁ, কাৰণ নিৰ্বাচনৰ দিনাখনতো ফাঁকি কোৱাটো অনুচিত, যদি মোৰ সেইটো ফাঁকি হয় মোৰ গুৱাহাটীতো ফাঁকি হ'ব। গতিকে গুৱাহাটী নিশ্চিত ওপৰত জিকিম, কিন্তু গুৱাহাটীত আমি যিমান ভাবিছিলোঁ, পূৰ্বতে মই ভাবিছিলোঁ যে 4 লাখৰ কথা ভাবিছিলোঁ, যে সেইটো নহ'বগৈ, নিশ্চিত ওপৰত গুৱাহাটী জিকিম। 1ৰ পৰা গুৱাহাটীটোত মই প্ৰথমে 4 লাখ ভাবিছিলোঁ, কিন্তু এতিয়া মোৰ যিটো মানে হিচাপ মই দেখিছোঁ তাত যে 1ৰ পৰা 3 লাখ বা 2.5 লাখৰ ভিতৰতহে আমি তাত জিকিম। বৰপেটা কি হ'ব বুলি ভাবিছোঁ, বৰপেটা 2,75,000 তলত আমি নাপাওঁ, মাৰ্জিনটো নাপাওঁ, আমি তাত একেবাৰে টানি টুনি হ'লোঁ। কিন্তু মোৰ মতে 3 লাখ মই পূৰ্বতো কৈ আহিছিলোঁ এই কথাষাৰ, কাৰণ বৰপেটাৰ লগত যিহেতু মই তাতে জড়িত, 3 লাখ ভোটত জিকিম, 2,75,000 মিনিমাম, ওপৰত 3,50 হ'ব পাৰে। তাৰ ভিতৰত মোৰ বজালী যিটো সমষ্টি, বজালী সমষ্টিটো পূৰ্বতে যিটো পাটাচাৰকুচি আছিলে, পাটাচাৰকুচিত মই পূৰ্বতে 72% ভোট পাইছিলোঁ, এইবাৰ পাটাচাৰকুচি পূৰ্বৰ অংশটোত আমি 85% ভোট পাইছোঁ আৰু নতুন অংশটো লৈ পেলাই সৰ্বমুঠ 72% আমি ভোট পাইছোঁ। আৰু সেইকাৰণে বজালী সমষ্টিত আমি জিকিম, প্ৰায় 65,000-70,000 ভোটত জিকিম। ঠিক ভৱানীপুৰ সৰভোগত আমি জিকিম 80,000-ৰ পৰা আমি হেৰাত জিকিম, 60,000-65,000 জিকিম। আৰু তাত আমি দেখিছোঁ এটা কণ্টেষ্ট, মানে কণ্টেষ্টো নহয়, মই আগতে কৈছিলোঁ যে কণ্টেষ্ট হ'লে আপুনি 80 পালে মই 30 পালে কণ্টেষ্ট নহয়, কিন্তু দ্বিতীয় পজিশ্যন থাকিব, কংগ্ৰেছ থাকিব, CPM নাহে বুলি মই আগতে কৈছিলোঁ। আৰু CPMৰ যিটো মই দেখিছোঁ ভোট, মানে কাৰণ ভৱানীপুৰ সৰভোগত তেওঁলোকে 20,000 পাব, তেওঁলোকে সেইখিনি ভোট আছে, কিন্তু 1 লাখৰ তলত পাব CPM পাব। ধুবুৰীত এডভান্টেজ এতিয়া যি দেখিছোঁ কংগ্ৰেছৰ বেছি। মইতো আগতো কম, মইতো যোৱাবাৰ যেতিয়া লোকসভাৰ আগে আগে আপোনালোকে আছিলে, মই প্ৰতিটো বিধানসভা ভিত্তিক মই এনালাইচিছ কৰিছিলোঁ। মই কৈছিলোঁ কৰিমগঞ্জ জিকিব বুলি কৈছিলোঁ যোৱাবাৰ, আৰু কৈছিলোঁ যে সংখ্যালঘু ভোটেৰে জিকিব বুলি কৈছিলোঁ, আৰু আমি সংখ্যালঘু ভোট পাইছিলোঁ, 40,000 ভোট পাইছিলোঁ আৰু 42,000 ভোটেৰে জিকিছিলোঁ কৰিমগঞ্জটো। বিজেপি মিত্ৰজোঁটৰ বাবে ধূসৰ হ'ল ধুবুৰী। মন্ত্ৰী ৰঞ্জিত দাসৰ সমান্তৰালকৈ ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতায়ো ধুবুৰী সমষ্টিক লৈ কৰিলে তাৎপৰ্যপূৰ্ণ মন্তব্য। ডিফেন্সিভ খেলৰ বাবে ধুবুৰী ধূসৰ হ'ল বুলি মন্তব্য কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে। অৱশ্যে 14খনৰ 13খন আসন বিজেপি মিত্ৰজোঁটৰ দখলতে থাকিব বুলি দাবী কৰিছে ভৱেশ কলিতাই। আৰু এনেদৰে এইবাৰ ভৱেশ কলিতায়ো এনেদৰে মন্তব্য কৰিছে ডিফেন্সিভ খেলৰ বাবে দখল ধুবুৰী দখল কৰিব নোৱাৰে বুলি ভৱেশ কলিতাই মন্তব্য কৰিছে। বিজেপি মিত্ৰজোঁটৰ বাবে ধূসৰ হৈছে ধুবুৰী। মন্ত্ৰী ৰঞ্জিত দাসৰ সমান্তৰালকৈ ৰাজ্যিক বিজেপি সভাপতিগৰাকীয়েও এনেদৰে মন্তব্য কৰিছে
ধুবুৰী সমষ্টিক লৈ কৰিছে এনেদৰে তাৎপৰ্যপূৰ্ণ মন্তব্য ডিফেন্সিভ খেলৰ বাবে ধুবুৰী ধৰ হল বুলি মন্তব্য কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়েও এতিয়াও মানে ধুখৰ হৈ আছে কোন জিতিব কোন হাৰিব ধুবুৰী ধুখৰ তাৰ বাদে তেৰ তেৰ কংগ্ৰেছ শূন্য মোটামুটি কংগ্ৰেছ শূন্য হ'ব ধুবুৰীটো কেনেবাকৈ জিকিব পাৰে নেকি দেখা যাক সেইকাৰণে মই ধুখৰ বুলি কৈছোঁ কোন জিতে তাত জাভেদ ইছলাম ডাঙৰীয়া জিতে না অন্যই জিতে এইটো মানে ধুখৰ এইটো লেটেষ্ট ৱেট ফৰ ফৰ্থ জোন ধুবুৰীত আচলতে আপোনালোকে খুব ঢিলাই দিলে নেকি তার ডেমোগ্রাফি আমাকে একচুয়ালি সুইট নকরে তার যি উন্নয়ন হয়েছে তার পিছতো সেই অঞ্চল রাইজর এতিয়াও ভারতীয় জনতা পার্টির যে বা আমার মিত্রগোষ্ঠী যেদরে আকলি লোলে এই অল্প অভাব মই পরিলক্ষিত দেখা পাইছো ঠিক ধুবুরী আসন হয় কোন জিতিব কোন হারিব ধুবুরী ধূপর তার বাদে তেরো আৰু এনেদৰে এতিয়া ধুবুৰী সমষ্টি দখলৰ আশা এৰিছে বিজেপি মিত্ৰজোঁটে এনেদৰে ৰঞ্জিত দাসৰ পিছত এনেদৰে ভৱেশ কলিতাই মন্তব্য কৰিছে ধুবুৰীৰ মিত্ৰজোঁটৰ জয় সম্ভৱ নহয় বুলি মন্তব্য কৰিছে ধুবুৰীত এতিয়াও ধুখৰ হৈ আছে এতিয়াও এক প্ৰকাৰ পৰাজয় স্বীকাৰ কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে লগতে ভৱেশ কলিতাইও এনেদৰে মন্তব্য কৰিছে যে এতিয়া ধুবুৰীত প্ৰাৰ্থী বিজেপি প্ৰাৰ্থী জয় কৰা সম্ভৱ নহয় হয়তো কংগ্ৰেছে জয় হ'ব এনেদৰে আশা কৰিছে এতিয়া ভৱেশ কলিতাইও আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ লগত বলেন আপোনাৰ ওচৰলৈ আহিছোঁ আৰু দেখিবলৈ পোৱা গৈছে গুৱাহাটীত এতিয়া ধুবুৰী আশা এৰিছে বিজেপি মিত্ৰজোঁটে এতিয়া কোনে দখল কৰিব ধুবুৰী সমষ্টি এক লৈ এয়া লৈ এতিয়া প্ৰশ্ন সৃষ্টি হৈছে সকলোৰে মাজত চাওক লোকসভা নিৰ্বাচনৰ তিনিটা পৰ্যায় সমাপ্ত হোৱাৰ লগে লগে প্ৰতিটো ৰাজনৈতিক দলে ইতিমধ্যে আৰম্ভ কৰিছে নিৰ্বাচনৰ যিখিনি অংক পৰ্যালোচনা তেখেতসকলে আগবাঢ়িছে আৰু সেইধৰণে দেখিব পোৱা গৈছে যে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে উল্লেখ কৰিছে যে তেৰখন আসনত তেখেতসকলে জয়লাভ কৰিব আৰু যিখন ধুবুৰী আসনত তেখেতসকলৰ কাৰণে সম্ভৱ নহয় বুলি ইতিমধ্যে স্পষ্ট কৰি মন্তব্য কৰিছে সমান্তৰালভাৱে দেখিবলৈ পোৱা গ'ল কেইটামান মুহূৰ্তৰ পূৰ্বে ৰাজ্যিক বিজেপিৰ নেতা তথা সমান্তৰালভাৱে দেখিব পোৱা গৈছে মন্ত্ৰী ৰঞ্জিত দাসে উল্লেখ কৰিছে যে তেখেতে বাৰখন আসনৰ নিশ্চয়তা প্ৰদান কৰিছে অৰ্থাৎ দুখন আসনৰ ক্ষেত্ৰত এই মূল্য স্থিৰ কৰিব পৰা নাই কিন্তু আসন দুখনৰ ক্ষেত্ৰত তেখেতে ইংগিত প্ৰদান কৰিছে যে নগাঁৱৰ ক্ষেত্ৰত তেখেতে 50-50 বুলি কৈছে উল্লেখ কৰিছে যে ধুবুৰীৰ কাৰণে সম্ভৱ নহয় অৰ্থাৎ বিজেপিৰ যি আশা বা পূৰ্বতে কৈ অহাৰ ধৰণে তেৰখন আসনৰ তেখেতৰ স্থিতিত আছিলে সেইধৰণে কিন্তু হয়তো ধুবুৰীত ক'ৰবাত নহয় ক'ৰবাত তেখেতসকলে জনগাঁথনিৰ কথা যিধৰণে কৈ থকা হয় সেইধৰণে তেখেতসকলে এই মুহূৰ্তে প্ৰায় স্বীকাৰ কৰিছে সেইখনত সম্ভৱ নহয় বিপৰীতে দেখিবলৈ পোৱা গৈছে নামি আহিছে তেখেতসকলে নগাঁও সমষ্টিখনলৈ কথা আৰু নগাঁৱতো ৰঞ্জিত দাসে সেই কথাখিনি উল্লেখ কৰিলে যে তেখেত তাত 50-50 হ'ব বুলি কৈছে অৰ্থাৎ তাত ফাইট হ'ব বুলি কোৱা হৈছে গতিকে প্ৰতিটো ৰাজনৈতিক দলে যোৱা হয় তেখেতসকলে নিজৰ নিজৰ অংকত নামি পৰিছে একেদৰে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰা দেখিবলৈ পোৱা গ'ল ৰঞ্জিত দাসক য'ত গুৱাহাটী লোকসভা সমষ্টিত তেখেতসকলে দাবী কৰি আহিছিলে যে বা 3-4 লাখ ভোটৰ ব্যৱধানত তেখেতসকলৰ প্ৰাৰ্থী জয় হ'ব বুলি কিন্তু দেখিব পোৱা গৈছে সেই কথাখিনি কিনি কিন্তু তাৰ বিপৰীত আজি মেৰুৰ স্থিতিত গ্ৰহণ কৰি ৰঞ্জিত দাসে স্পষ্টকৈ উল্লেখ কৰিলে যে প্ৰায় 1.5-2 লাখ ভোটৰ ব্যৱধান আহিব অৰ্থাৎ তেখেতসকলৰ যি দেখিব পোৱা গৈছিলে যে গুৱাহাটীৰ মূল 4 সমষ্টিৰ আমি যদি ভোটদানৰ হাৰ চাওঁ তেতিয়াহ'লে দেখিব পোৱা গৈছিলে যে বাকী সমষ্টিসমূহৰ তুলনাত কিন্তু যথেষ্টখিনি কম আছিলে আৰু তাৰ কাৰণেই আচলতে তেখেতসকলৰ এই মুহূৰ্তত পৰ্যালোচনা হৈছে যিসমূহ বুথৰ পৰা তেখেতসকলৰ ৰিপৰ্ট গ্ৰহণ কৰে আৰু সেই ৰিপৰ্ট গ্ৰহণ কৰা অনুসৰি তেখেতসকলে দাবী কৰিব বিচাৰিছে যে এই মুহূৰ্তত গুৱাহাটী লোকসভা সমষ্টিৰ ক্ষেত্ৰত কিন্তু পূৰ্বৰ ভবাৰ ধৰণৰ তেখেতসকলৰ ফলাফল নহয় অৰ্থাৎ যদি চোৱা হয় ইয়াৰ পূৰ্বৰ আমি যদি চাওঁ যে কুইনজাৰ যথেষ্টখিনি ভোটৰ ব্যৱধান আছিলে কেইবালাখ ভোটত তেখেতসকলে জয়লাভ কৰিছিলে কিন্তু একেদৰে কিন্তু এতিয়াৰ এইবাৰৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ কিন্তু সেই ধৰণৰ জয় সম্ভৱ নহয় বুলি তেখেতে দাবী কৰিছে কিন্তু সেয়া হয়তো নিৰ্বাচনী ফলাফললৈ অপেক্ষা কৰিব লাগিব কিন্তু সমষ্টিভিত্তিক যিহেতুকে পৰ্যালোচনা চলিছে আৰু সমষ্টিভিত্তিক চলা পৰ্যালোচনাত এই মুহূৰ্তত ৰাজ্যিক বিজেপিৰ তৰফৰ পৰা স্পষ্টকৈ সেই কথা উল্লেখ কৰিছে যে ধুবুৰী আসনখন কিন্তু বিৰোধীৰ হাতত থাকিব বা বিৰোধীৰ সেইখন আসন চুব আৰু সমান্তৰালভাৱে দেখিব পোৱা গৈছে তেখেতসকলে দাবী কৰিব বিচাৰিছে যে পূৰ্বতে কৈ অহাৰ ধৰণে 13খন আসনো যেন তেখেতসকলৰ কাৰণে এতিয়া সম্ভৱ নহ'ব কাৰণ 13খন আসনৰ বিপৰীতে তেখেতসকলে উল্লেখ কৰিছে যে নগাঁও আসনখনৰ ক্ষেত্ৰত 50-50 বুলি তেখেতসকলে দাবী কৰিছে একেদৰে কৰিমগঞ্জ আসনখনৰ ক্ষেত্ৰতো দেখিবলৈ পোৱা গৈছে তেখেতসকলে ফাইট হ'ব বুলি কোৱা হৈছে গতিকে সেই আসনখনৰ ক্ষেত্ৰতো দেখিবলৈ পোৱা গৈছে তেখেতসকলৰ পৰ্যালোচনাত যিখিনি তথ্য আহিছে সেই তথ্যত কিন্তু সেই ধৰণৰ তথ্য পোহৰলৈ অহা বুলি তেখেতসকলে দাবী কৰিছে গতিকে গোটেই বিষয় এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে যি সময়ত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰতিটো দলে যি ধৰণৰ দাবী কৰি আহিছিলে সেই ধৰণৰ
সকলৰ দাবী সমূহ এতিয়া আসলে কিমান বাস্তবায়িত হয় হ্যা হয়তো সময়ত লক্ষণীয় হব। একেদরে দেখিবলৈ পোৱা গৈছিলে যে প্রদেশ তৃণমূল কংগ্রেসৰ প্রদেশৰ সভাপতি গৰাকীয়ে উল্লেখ কৰিছে কেইটামান মুহূর্ত পূর্বে রিপুন বৰাই যে শাসক পক্ষৰ তুলনাত এখনতকৈ অধিক আসন হলেও তেখেতসকলে বিরোধীর হাতত রাখিও বলে দাবি কৰিছে। অর্থাৎ তেখেতসকলৰ যদি আমি যদি ভাবো যে আঠখন আসনও তেখেতসকলে অর্থাৎ সাতখনকৈ যদি চৈধ্যখন আসন হয় তেতিয়াহলে আঠখন আসন কিন্তু বিরোধীয়ে লাভ করবে অর্থাৎ কংগ্রেসে লাভ করবে বলে তেখেতে দাবি কৰিছে। একেদরে দাবি কৰিছে যে তৃণমূল কংগ্রেসে কোকরাঝারের আসনত ভাল পদর ফলাফল লাভ করবে বলে তেখেতে দাবি কৰিছে। গতিকে এই সমূহ ফলাফলে করে অহা দাবি সমূহ প্রকৃততে 4 জুনত আসলে ভোট ইভিএমর বকস খোলার পিছত আসলে কি রূপরেখা দেখবলে পাওয়া যায় সেয়া হয়তো সময় নির্ধারণ করব। হয় নিশ্চয়কৈ ধন্যবাদ জানাইছো বলেন এই মুহূর্তে আপনার। পুনৰ প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাক তীব্ৰ কটাক্ষ কৰিছে ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাই। ভূপেন বৰাক দুখৰ আৰু পৰাজয়ৰ কবিতা লিখিবলৈ আহ্বান জনাইছে ভৱেশ কলিতাই। এতিয়া বোধহয় কবিতা চবিতা লিখি আছে নেকি? এবার দুখরে লিখে নে পরাজয়ে লিখে দেহ জানিব। কোন হোটেল বা বুক করেছে তেওঁলোকে খানা খোৱাৰ কাৰণে? লিলিত কিন্তু বহুত মিটিং কৰিছিল। ফটকা কোনে ফুটাব, মিঠাই কোনে খাব, মিঠাই বাতৰা কাহাঁ পে হগা, সব লোক দেখ লেগা। মাংসও রাঁধিছিল কিন্তু হয় নেকি? আমি অবশ্যই ভেজ করিম, নন ভেজ কমে করো। ভাৰতত বৃদ্ধি পাইছে মুছলমানৰ জনসংখ্যা, হ্ৰাস পাইছে হিন্দুৰ জনসংখ্যা। প্ৰধানমন্ত্ৰীৰ অৰ্থনৈতিক উপদেষ্টা পৰিষদৰ তথ্যই দেশজুৰি সৃষ্টি কৰিছে এক চাঞ্চল্য আৰু প্ৰতিক্ৰিয়া। এই তথ্যমতে দেশত মুছলমানৰ সংখ্যা বৃদ্ধি হৈছে 43.15%, আনহাতে হিন্দুৰ জনসংখ্যাৰ হ্ৰাস পাইছে 7.8%। বিগত 65 বছৰত দেশত হ্ৰাস পাইছে হিন্দুৰ সংখ্যা। স্বয়ং প্ৰধানমন্ত্ৰীৰ অৰ্থনৈতিক উপদেষ্টা পৰিষদৰ তথ্যত মুছলমানৰ জনসংখ্যা ব্যাপক হাৰত বৃদ্ধি পাইছে বুলি এই তথ্য প্রকাশ পাইছে আৰু এই তথ্য আলোড়ন সৃষ্টি কৰিছে দেশৰ ৰাজনৈতিক মহলত। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শাসক বিৰোধী দলে। কেৱল ভাৰততে নহয়, প্ৰতিবেশী ৰাষ্ট্ৰ বাংলাদেশতো মুছলমানৰ সংখ্যা 18.5%, পাকিস্তানত 3.75% বৃদ্ধি হোৱা বুলি প্ৰতিবেদনত কোৱা হৈছে। ইফালে দেশত খ্ৰীষ্টানৰ জনসংখ্যা বৃদ্ধি পাইছে 5.38% আৰু শিখৰ 6.58% জনসংখ্যা বৃদ্ধি হৈছে। एक तरह से चारागाह बना दिया इन भारत को, बिहार को, रोहिंग्या बांग्लादेशी घुसपैठी, इसको वोट बैंक कांग्रेसियों ने बनाया और ये भारत के सनातन को खत्म करने की एक साजिश भी है। आज मुसलमानों को बैकडोर से आरक्षण दे रहे हैं, ये हिंदुओं की घटती हुई आबादी, मुसलमानों की बढ़ती हुई आबादी। आप देखें 0 से 14 वर्ष के बच्चे की आयु मुसलमान में कितने परसेंट है, हिंदू में कितने परसेंट है आने वाले दिन में। और दूसरा देखें हमारा फर्टिलिटी रेशियो, उनका फर्टिलिटी रेशियो हिंदुओं के फर्टिलिटी रेशियो से 1% अधिक है, 0.25%। ये 0.25% अधिक होना ये बताता है कि आने वाले दिन में भारत को लोग इस्लामिक स्टेट बनाना चाहते हैं और ये साजिश बहुत बड़ी साजिश है, उसमें कांग्रेस का सबसे बड़ा तुष्टिकरण रोल रहा। आर्थिक सलाहकार परिषद की एक स्टेडियम पाया गया है, 1950 से 2015 के बीच हिंदुओं की आबादी 7.8% घट गई है, जबकि भारत की जनसंख्या में अल्पसंख्यक समूह ऑफिस की तरफ। प्रियंका जी पूछ रही हैं किसने भेजा उन्हें। कल ईडीए दाखिल करबो अरविंद केजरीवालर विरुद्धे प्रथम खन चार्जशीट। दिल्ली हुरा केलेंगी ग्रेफ्तार करिसे दिल्ली 21 मार्च ईडीए ग्रेफ्तार करिसिल अरविंद केजरीवालक। दक्षिणर केबाटाओ लबिर पुरा अनुकापत्र आवंटन नामत कोटि टका उत्कोष द्वार अभिजुक उत्थापन হৈছিল केजरीवाल सरकार अंतर ईडीए प्रस्तुत करिसिल हुरा केलेंगी प्रथम खन चार्जशीट। কেজরিওয়ালে জামিন পাব নে তিহার জেলতে থাকিব লাগিব। মহানগরী জিএমসি পাহাড়ত নাহর ফটকীর মুক্ত বিচরণ। দিনত নাহর ফটকীর প্রকাণ্ড নাহর ফটকীর মুক্ত বিচরণ আৰু এনেদৰে মুক্ত বিচরণত আতঙ্কিত হৈ পৰিছে অঞ্চলবাসী। প্রকাণ্ড নাহর ফটকীয়ে জিএমসিএইচৰ পাহাৰত
করা দৃশ্য বন্দী হয়েছে ক্যামেরাত। নিশা এখন বাহন পার হয়ে গেছিল এই নাফুটি অঞ্চলবাসীর মাজত। জি এম চিএইচ পাহাড়ের একটা ফাঁকত অবস্থান গ্রহণ করেছে মাসহ তিনটা নাহর ফুটুকির পালিয়ে। ইন্দ্রপুর পাহাড়ের শিলর ফাঁকত থাকা নাহর ফুটুকির পালিকেটা প্রথমে প্রত্যক্ষ করে স্থানীয় একাংশ লোকে। নাহর ফুটুকির পালিকেটা দেখি আতঙ্কিত হয়ে পড়ে অঞ্চলবাসী আর লগে খবর দিয়া হয় আরক্ষী আর বন বিভাগের লোক। কিন্তু ঘটনাস্থলীত উপস্থিত হয়েছিল আরক্ষী যদিও বন বিভাগের লোক দেরিক আহাত খুব উজাড়ি স্থানীয় লোকসলে। মানকাছাৰ অসম মেঘালয় সীমান্তৰ চেঙা বেঙা জঘন্য ঘটনা। দুই কিশোৰীক দলবদ্ধ ধৰ্ষণ কৰিছিল 25 জনীয়া এটা যুৱকৰ দলে। 16 এপ্ৰিলতে সংঘটিত হৈছিল এই ধৰ্ষণৰ ঘটনাটো। একাংশ লোকে কিশোৰী দুগৰাকীক অচেতন অৱস্থাত উদ্ধাৰ কৰি মেঘালয় টুৰা চিকিৎসালয়ত ভৰ্তি কৰাইছিল। ইতিমধ্যে ধৰ্ষণকাণ্ডত জড়িত দলটোৰ 9 জন অভিযুক্তক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে গাৰুবাদা আৰক্ষীয়ে। সম্প্ৰতি অসম মেঘালয়ৰ কোচ হাজং সম্প্ৰদায়ৰ প্ৰায় 7-8 হাজাৰ পুৰুষ মহিলাই মেঘালয়ৰ হাছুৰাৰ পৰা আমপাতি জিলা আয়ুক্তৰ কাৰ্যালয়লৈ হাতে হাতে বেনাৰ পোস্টার লো প্রতিবাদ সাব্যস্ত করেছে। এই সন্দর্ভত আগবাইছো সজ্জন আলীর এক বিশেষ প্রতিবেদন। 16 তারিখে যে চেঙ্গা বেঙ্গা মেলা আসছিল, চেঙ্গা বেঙ্গা মেলাত কিন্তু দুগৰাকী নাবালিকাক ধর্ষণ করাক লৈ কিন্তু মেঘালয় যে আমপাতি আছে, আমপাতিত কোচ আর হাজং সম্প্রদায় লোকসলক মৌন বিশাল রেলি করা পরিলক্ষিত হয়েছে। মই বর্তমান উপস্থিত আছো মেঘালয়ের যে আমপাতি আছে, আমপাতিত ইয়ার সামগ্রিক দৃশ্য নিউজ18 অসম নর্থ ইষ্টত দেখুৱাবলৈ দেখুৱাম এনেদরে। কিন্তু যোৱা 16 তারিখে কিন্তু মেঘালয়ের যে চেঙ্গা বেঙ্গা মেলা আছে, চেঙ্গা বেঙ্গা মেলাক কিন্তু দুগৰাকী নাবালিকাক কিন্তু 25 গৰাকীকৈ উদত্ত যুবকে কিন্তু উপচ্য পরি ধর্ষণ করার অভিযোগত কিন্তু আজি মেঘালয়ের যে আমপাতি আছে, আমপাতি জেলা আয়ুক্তর কার্যালয়লৈ কিন্তু মৌন কিন্তু রেলি করা পরিলক্ষিত হয়েছে। প্রায় 8-10 হাজার লোকে কিন্তু এনেদরে কিন্তু হাতে হাতে ব্যানার পোস্টালে উই ওয়ান জাস্টিস সেই দাবিরে কিন্তু এনেদরে কিন্তু রেলি করা পরিলক্ষিত হয়েছে। ইয়া হয়েছে মেঘালয়ের যে আমপাতি জেলা আছে, আমপাতি জেলাত ইতিমধ্যে কিন্তু যে হাজং কোচ আর গারো সম্প্রদায়ের লোকসকলে আছে, গারো সম্প্রদায়ের হাজং সম্প্রদায়ের লোকসকলে কিন্তু এনেদরে কিন্তু রেলি করা পরিলক্ষিত হয়েছে। কেন ইহতর ডিমান্ড জাস্টিস পাব লাগে নাবালিকা দুগৰাকী, নাবালিকা দুগৰাকীক যেনেধরনের যে রেপিস্ট সকলে আসলে রেপিস্ট সকলে র্যাপ করে কিন্তু অচেতন অবস্থাত কিন্তু পেলাই থাকছিল, আর পেলাই থার পিছতে কিন্তু স্থানীয় রাইজে কিন্তু ইহতক ততাতয়াকৈ কিন্তু যে তুরা যে চিকিৎসালয় আছে চিকিৎসালয়ত ভর্তি করাইছিল। ভর্তি করার পিছত কিন্তু গারোবাদা আরক্ষী থানাত এজাহার দাখিল করেছিল ভুক্তভোগীয়ে। এজাহার দাখিলের পিছত কিন্তু দেখা গেছে যে প্রায় 8-9 জনকৈ যে ধর্ষণকারী আসলে ধর্ষণকারীক ইতিমধ্যে কিন্তু করায়ত্ত করে জেল হাজতলে পঠাইছে আরক্ষী। আর আরক্ষী জেল হাজতলে পঠোৱাৰ পিছত বাকি যিসকল যি রেপিস্ট আসলে রেপিস্ট সকলক কিন্তু এনেদরে ফাঁসির দাবিরে কিন্তু আজি কিন্তু মৌন রেলি করা কিন্তু পরিলক্ষিত হয়েছে। এনেদরে কিন্তু হাজার হাজার যে লোক আছে হাজং আর যে কোচ লোকসকলে কিন্তু এনেদরে হাজার হাজার লোকসকলে কিন্তু হাতে হাতে পতাকা হাতে হাতে ব্যানার পোস্টার লৈ কিন্তু রেপিস্ট সকলের ফাঁসির দাবিরে কিন্তু এনেদরে কিন্তু উলাই অহা পরিলক্ষিত হয়েছে। মই কথা পাতিবলৈ যত্ন করিম। আমি এই রিলেটো আমার এই রিলের উদ্দেশ্য তো হল যেহেতু কালপ্রিট ইহঁতক উচিত পানিশমেন্ট দিব লাগে, আর যাক এটা বর্তমান যাক মানে ধরা পড়া নাই ইহতি ইমিডিয়েটলি যাতে এরেস্ট হয়। আর আমি একমাত্র ডিমান্ড হল যাক কালপ্রিট রেপিস ইহতে ক্যাপিটাল পানিশমেন্ট আর কি কয় হ্যাং টু ডেট, হ্যাং টিল ডেট আমি ডিমান্ড করে আছো যাতে ইহতক ফাঁসি হয়, এইটি আমার ডিমান্ড। প্রকৃতি রুষ্ট হওয়ার পিছতে চুবুরিয়া ত্রিপুরাত ইন্ধনের নাটনি। বরাক ভেলীরে রেল যোগাযোগ ব্যাহত হয়ে পড়াত ইখনের পিছত সিখনের ইন্ধনের এটি হাহাকার করেছে ত্রিপুরাবাসী। রাজ্যখনের ইন্ধনের নাটনি দূর করার ইতিমধ্যে কেন্দ্রীয় রেল মন্ত্রীলে পত্র লিখেছে ত্রিপুরার মুখ্যমন্ত্রী মানিক সাহায়। আর দুই এদিনতে রাজ্যখনত ইন্ধনের সংকট দূর করা হব বলে প্রতিশ্রুতি দিছে মুখ্যমন্ত্রীগী। অবশ্যই বর্তমানও প্রতিটি তেল ডিপোত দেখা গেছে গ্রাহকের দীঘলীয় শাড়ি। ইন্ধনের প্রতিটি পেট্রোল পাম্পত বুন্দা পর দিবলগা হয়েছে গ্রাহকসকলে। ডিমা হাছত বান ভূমিস্খলনের ফলত বিচ্ছিন্ন হয়েছে বরাকর সহ রেলের যাতায়াত, যার ফলত বরাকর চুবুরিয়া ত্রিপুরাতো দেখা দিছে ইন্ধনের ব্যাপক নাটনি। ডাইরেক্ট কারণ এখন তো ব্যস্ত সবাই ইলেকশন নিয়ে, আমাদের যারা অফিসাররা আছেন আমি খবর নিলাম ওনারা অলরেডি যোগাযোগ রেখেছেন, আমি একটা চিঠি দিয়ে অলরেডি ওনাকে ইনফর্ম করেছি। আমার কাছে যা খবর আছে খুব তাড়াতাড়ি
সেই সমস্যার সমাধান করবে এই কথাটা আমাকে জানায়। মহানগরীত সংঘটিত হৈছে মানৱ সমাজক লজ্জানত কৰা এটা ঘটনা। বামুনি মৈদামৰ জ্যোতিনগৰত কুলাংগাৰ পুত্ৰৰ হাতত ধাৰাশায়ী হৈছে বৃদ্ধ পিতৃ। কাঠৰ টুকুৰাৰে গুৰুলা গুৰুকে প্ৰহাৰ কৰিছে বৃদ্ধ পিতৃক। সুৰাৰ ৰাগীত মাতাল হৈ পুত্ৰ প্ৰবাল দাসে সংঘটিত কৰিছে এই ঘটনাটো। আৰু ইমানেই নহয়, পিতৃক ঘৰৰ পৰা চোঁচৰাই আনি ৰাজপথত পেলাই দিছে। পৰৱৰ্তী সময়ত স্থানীয় লোকে আঘাতপ্ৰাপ্ত বৃদ্ধগৰাকীক উদ্ধাৰ কৰি ঘৰলৈ লৈ যায়। নিশাই অভিযুক্ত প্ৰবাল দাসক গ্ৰেপ্তাৰ কৰিছে চানমাৰী আৰক্ষীয়ে। ইফালে এই নিৰ্লজ কাণ্ডৰ পিছতে কিন্তু অভিযুক্ত তথা পাষাণ পুত্ৰ প্ৰবাল দাসৰ উচিত শাস্তিৰ দাবী জনাইছে স্থানীয় লোকে। আপনি বাটাম দি পেলাই পিটিছে, মারিছিলে কিয়? আপনি নিশা পিটিছিলে নাকি? যোৱাকালি প্ৰায় তিনিমান বজাত চাগে তেখেতৰ পিতৃ হয় বুলি আমি গম পাইছোঁ। ইয়াত ৰাজপথ কি কাৰণে লাগিছে সেয়া আমি গম নাপাওঁ, কিন্তু ৰাজপথত উলিয়াই আনি কেনে মাৰিছে আৰু ডাঙৰ কাঠৰ বাটাম এডালেদি মাৰিছে তেখেতক। বহুত বেয়াকে মাৰিছে, পিঠিত আৰু মূৰতো আঘাত পাইছে। তেখেতে কান্দি কান্দি কৈছিলে কিছুমান কথা, এতিয়া কি বা হয় সেয়াটো মই নাজানো। কি বুলি কৈছিল তেওঁ? মানে তেখেতে বোৱাৰীয়েকৰ কাৰণে মাৰা বুলি কৈছে, কিন্তু এতিয়া গম নাপাওঁ আৰু ইমানখিনি। বহুত বেয়াকৈ মাৰিছে। তাৰপিছত তেখেতৰ ছোৱালী আছিলে চাগে, তেখেতৰ ছোৱালীক ফোন কৰিছে। ফোন কৰাৰ পিছত তেখেতৰ ছোৱালী আহিছে। আমাৰ ইয়াৰে কিছুমান মানুহে মানে আৰক্ষী বিষয়াক ফোন কৰিলে, আহিলে আৰক্ষী বিষয়াই উদ্ধাৰ কৰি লৈ গ'ল। নাছিলে নাছিলে তেখেত, আমি জনা মতে আৰু এগৰাকী শিক্ষক বুলি গম পাওঁ। তেখেতে হয়তো চাকৰি যাবও পাৰে, মাক দেউতাক বুলি হয়তো চিনি নাপায় চাগে তেখেতে। আৰু মই কওঁ, চশমাযোৰ আগে পাইছিলে নে চকু দুটা আগে পাইছিলে? যদি বোৱাৰীয়েকৰ কাৰণে মাৰিছে, তেখেতে এবাৰ ভাবিব লাগিছিল যে চকু দুটাৰ বাবেহে মই চশমাযোৰ পিন্ধিব পাৰিছোঁ। দেউতাক মাকে বৰ কষ্ট কৰি সিহঁতক ডাঙৰ কৰিছে, কিন্তু সি ডেকা হৈ যাওঁতে মানে অলপ মাইণ্ডবিলাক বেলেগ ধৰণৰ চলি আছে। মই মন কৰিছোঁ যে তেওঁ মানে হেৰি ঠিক নহয় আৰু মাইণ্ড। তাৰপিছত ছোৱালীজনীক বিয়া কৰিলে, বিয়া কৰোঁতে সেই অলপতে শুনিলোঁ বুলি মাক আকৌ ল'ৰাটোৰ মাকজনী ব্ৰেইন অলপ হেৰি, এই ভাত খুজিব যাওঁতে বোলে একেবাৰে গালি পাৰি বোৱাৰীয়েকে উলিয়াই দিছে। কলিয়াবৰৰ এখন বিদ্যালয়ত অচিন পোকৰ সন্ত্ৰাস আৰু বিদ্যালয়খনত হঠাৎ অচিন পোক ওলোৱা, তিনিদিনলৈ বন্ধ হৈছে পাঠদান। অচিন পোকক লৈ এতিয়াও আতংকিত হৈ পৰিছে দলগাঁও মজলীয়া বিদ্যালয়ৰ শিক্ষক শিক্ষাৰ্থীসকলো আৰু অভিভাৱকসকলো। বিদ্যালয়খনৰ চৌপাশত বাঁহ ফুলাৰ বাবে শ্ৰেণীকোঠাত অচিন পোক ওলোৱাৰ সন্দেহ কৰিছে শিক্ষক শিক্ষয়িত্ৰীসকলে। ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লৈছে শিক্ষা বিষয়া তথা কৃষি বিষয়াই। বেম্বো ডিজ বাগ নামৰ এই পোকবিধৰ বাবে তিনিদিনলৈ স্কুল বন্ধ দিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে। বেম্বো চিট বাগ আৰু বেম্বো বাঁহ ফুলাৰ লগত ইয়াৰ এটা সম্বন্ধ আছে, কিন্তু এনেই চাবলৈ গ'লে এই পোকটোৱে ইমান হাৰ্মফুল, মানুহৰ দেহত একো অনিষ্ট নকৰে। আৰু মেনুৱেলি ইয়াক কণ্ট্ৰল কৰিব লাগিব, মেকানিকেলি কণ্ট্ৰল কৰিব লাগিব। কেনেধৰণে কণ্ট্ৰল কৰিম বুলি ভাবিছে? এতিয়া আমি সদ্যহতে যিখিনি এৰিয়া আছে খালী, যিহেতু স্কুলৰ ভিতৰত আমি দৰৱ কোনো মাৰিব নোৱাৰোঁ, কেমিকেল স্প্ৰে কৰিব নোৱাৰোঁ, গতিকে বাহিৰৰ যিখিনি খালী এৰিয়া আছে ফিল্ডেই হওক বা বাঁহৰ হেৰি হওক, তাত আমি কেমিকেল স্প্ৰে কৰি তাক কণ্ট্ৰল কৰিম বুলি ভাবিছোঁ। আৰু ভিতৰৰ যিখিনি আছে ইয়াত মেনুৱেলি কণ্ট্ৰল কৰিব লাগিব, হৰা মচাৰ বাহিৰে বেলেগ গত্যন্তৰ নাই। কিন্তু এই কণ কণ শিশুখিনিক এতিয়া তেওঁলোকক কামুৰিছে, গোটেই এৰিয়াটোৱে হৈছে, গোটেই ক্লাছৰুম বুলি নহয় প্ৰত্যেকটো এৰিয়াতে সেই সৰু সৰু পোকটো আমিও আজি দেখিছোঁ। এই পোকখিনিয়ে যেতিয়া ল'ৰা ছোৱালীক কামুৰিব, সিহঁতৰ পৰা হয়তো কিবা এটা হৈ আনলৈ স্প্ৰেড হ'ব, গোটেই গাঁওখন হওক গোটেইখন অনিষ্ট হ'ব। গতিকে ইমানটা বিষাক্ত বস্তু লৈ আমি আজি বিদ্যালয় মানে ছুটি দিয়া কথাটো ভাবিছোঁ যাতে সাময়িকভাৱে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।